বিধান সভাত শিক্ষা বিষয়ক নতুন বিধেয়ক দ্য আসাম নন গভর্নমেন্ট এডুকেশনাল ইনস্টিটিউশনস বিল 2018 ব্যক্তিগত খণ্ডৰ বিদ্যালয় নিয়ন্ত্ৰণৰ বাবে এই বিধেয়ক অবশেষত ব্যক্তিগত খণ্ডৰ বিদ্যালয়ক নাকি লগাবৰ বাবে প্ৰস্তুত কৰা বহুচৰ্চিত বিধেয়কখন সোমবাৰে বিধানসভাত দাখিল কৰে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হৈ সংসদীয় পৰিক্ৰমা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে বিধেয়কখনত বহু কঠোৰ নীতিৰ উল্লেখ বিদ্যালয়ৰ মাচুল নিৰ্ধাৰণ কৰিব চৰকাৰে গঠন কৰি দিয়া ফি ৰেগুলেটৰী কমিটিয়ে কমিটিৰ অধ্যক্ষৰ যোগ্যতা হ'ব অৱসৰপ্ৰাপ্ত ন্যায়াধীশ কিম্বা ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া শিক্ষাবৰ্ষৰ আৰম্ভণিৰ পূৰ্বে কমিটিয়ে ৰাজহুৱা কৰিব শিক্ষাৰ্থীৰ মাচুল ভুল তথ্য দিয়া শিক্ষানুষ্ঠানৰ সবিশেষ বিজ্ঞাপনৰ জৰিয়তে প্ৰকাশ হ'ব বাতৰি কাকতত এবাৰ নিৰ্ধাৰণ কৰা শিক্ষা মাচুল তিনি বছৰলৈ সলনি কৰিব নোৱাৰিব 5% আসন সংৰক্ষিত কৰিব লাগিব দুখীয়া মেধাৱী শিক্ষাৰ্থীলৈ কেৱল এয়াই নহয় বিদ্যালয়ত কৰ্মৰত শিক্ষকসকলৰ ক্ষেত্ৰতো বান্ধি দিয়া হৈছে বহু নিয়ম শিক্ষক কৰ্মচাৰীৰ দৰমহাৰ গাঁথনি নিৰ্ণয় কৰিব ফি ৰেগুলেটৰী কমিটিয়ে কৰ্মচাৰীৰ বছৰেকীয়া দৰমহা বৃদ্ধিও নিশ্চিত কৰিব এই কমিটিখনে ব্যক্তিগত খণ্ডৰ বিদ্যালয়লৈ অনুদানৰ ক্ষেত্ৰতো কঠোৰ পদক্ষেপ প্ৰত্যক্ষ অথবা পৰোক্ষ কোনো ধৰণেই শিক্ষা প্ৰতিষ্ঠানে অনুদান ল'ব নোৱাৰিব নতুন বিদ্যালয় স্থাপনৰ ক্ষেত্ৰতো কঠোৰ স্থিতি প্ৰাথমিক মধ্য ইংৰাজী বিদ্যালয়ৰ বাবে গ্ৰামাঞ্চলত থাকিব লাগিব ন্যূনতম 2 বিঘা মাটি চহৰ অঞ্চলত প্ৰয়োজন হ'ব ন্যূনতম 1 বিঘা মাটি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বাবে গ্ৰামাঞ্চলত লাগিব 5 বিঘা মাটি চহৰ অঞ্চলত প্ৰয়োজন হ'ব 3 বিঘা মাটি গুৱাহাটীত প্ৰয়োজন হ'ব 2 বিঘা মাটি বিধানসভাত সোমবাৰে দাখিল কৰা এই বিধেয়কখনক আদৰণি জনালে বিৰোধী দলেও আমি ভাবোঁ যে অত্যাধিক হাৰত মাচুল লোৱা ব্যক্তিগত খণ্ডৰ বিদ্যালয়ক নাকি লগাব লাগে এই আইনখন কাৰ্যকৰী হোৱাৰ পিছত হয়তো অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাকে অলপ সকাহ পাব এইটো যিটো বাস্তৱায়ন হ'বলৈ যিটো মানে পদক্ষেপ এইটো ভাল হ'ব তেতিয়াই আমি এইখিনি বস্তু সঁচাকৈ আমি ইমপ্লিমেণ্ট কৰিব পাৰিম যিহেতু শাসক বিৰোধী সকলোৰে এই বিধেয়কলৈ সমৰ্থন আছে সেয়ে শীঘ্ৰেই বিধেয়কখন আইনত পৰিণত হোৱাটো নিশ্চিত আৰু তাৰ পিছতেই হয়তো সলনি হৈ যাব পাৰে ৰাজ্যৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ চেহেৰা ব্যুৰ' ৰিপৰ্ট DY 365